Hey guys, welcome back to my channel Sunny Vlog. So guys, মই আজি আহিছোঁ মদন কামদেৱত। কাৰণ হৈছে বেলেগ একো কাৰণে ভ্লগছ নহয় এইটো ভিডিঅ'ত। তো গাইজ এইটো এটা ভিডিঅ' কণ্টেণ্ট হ'ব। কাৰণ মই আপোনালোকক দেখাম এটা মোবাইলৰ কেমেৰা কোৱালিটি আৰু কেমেৰাৰ ছেটিংছ কি আছে সেইবিলাক দেখাম, কেনেকুৱা টাইপৰ, আৰু মই কিয় এইটো পাৰচেছ কৰিছোঁ সেইটো দেখাম। তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো গাইজ মই প্ৰথমতে কৈ লওঁ, আপোনালোকে যদি মোবাইল এটা বিচাৰি আছে, মোবাইল যদি ভাবিছে এটা ফ্লেগশ্বিপ টাইপৰো হওক, যে মোৰ ফটোবোৰ ভাল হওক বা মোৰ ভিডিঅ'বোৰ ভাল হওক, যদি মই কিবা বনাওঁ আৰু জাষ্ট ৰিল চিল যিয়ে নবনাওঁ কিয়, যদি আপোনালোকৰ বাজেটটো এনেকুৱা টাইপৰ যে 20,000 to 30,000, বুজিছে, 20,000 to 30,000, তাৰে মাজত বহুতকেইটা মোবাইল আহে। তাৰে মাজত মই এটা অপশ্যন লৈছোঁ যে মই ভ্লগিং কৰোঁ। তো ভ্লগিং কৰিবৰ কাৰণে মোৰ মেক্সিমাম ফ্ৰণ্ট কেমেৰা হাতখন মোৰ এনেকৈ থাকিব ন। তো মোৰ যাতে প্ৰব্লেম নহয়, মোৰ মেক্সিমাম ভ্লগ দিনতে থাকে, ৰাতি নাথাকে। ৰাতি হ'লেও মোৰ কোৱালিটি এতিয়া বেয়া নাহিব, কাৰণ আগৰ মোবাইলটো যিটো আছিল অলপ কোৱালিটি অলপ ল' পাইছিলে। আপোনালোকে মই গম পাইছোঁ যাতে মোৰো অকণমান চাওঁতে অলপ তেৰা বেৰা হৈ যায়। তাৰপাছত মই সেইকাৰণে ভাবিছোঁ আপোনালোকৰ যাতে অসুবিধা নহয়, তাৰ বাবে এইটো মোবাইল ল'লোঁ। মোৰ মোবাইলটোৰ নাম হৈছে OnePlus অনলি নট 2 বা 3 নহয়, অনলি নট। এইটো লোৱা মেইন কাৰণ হৈছে আগৰ পিনে দুটা কেমেৰা আছে। তো এইটোত মই 60 FPS মই ৰেকৰ্ডিং কৰিব পাৰোঁ, আৰু বেলেগবোৰত এটা ছিংগল কেমেৰা থাকে। মই এইটো বস্তু মোক খাছ নালাগে মোৰ, সেইটো কাৰণে মই এইটো মোবাইল লৈছোঁ হা। তো আপোনালোকক আজি মই ইয়াৰ কেমেৰা কোৱালিটি কি আছে, নহয় চৰি গাইজ, কেমেৰা ছেটিংছ কি আছে, কেমেৰা কোৱালিটি কেনেকুৱা, আৰু ফটোজ আৰু ভিডিঅ'জ কেনেকুৱা আপোনালোকক দেখাই আছোঁ, বলক। তো গাইজ মই মদন কামদেৱত আছোঁ বৰ্তমান। প্ৰথমতে যেতিয়া কেমেৰাটো অন কৰিব, অন কৰাৰ লগে লগে আপোনালোকে এইটো ইণ্টাৰফেচ পাই যাব। ইণ্টাৰফেচত আপোনালোকৰ থাকিব ফটো, পৰ্ট্ৰেইট মোড, নাইট স্লেপ, আৰু লগতে প্ৰ' মোড পাই যাব। তাৰপিছত ইপিনে পাব ভিডিঅ' অপশ্যন পাব, শ্ল' মোশ্যন পাব, পেন'ৰামা পাব, আৰু টাইম লেপছ পাই যাব। তো গাইজ মই আপোনালোকক প্ৰথমতে কি আৰু ফাংচন আছে দেখাই দিওঁ। তো গাইজ মই আৰু ফাংচনবিলাক দেখাই দিওঁ। ফাৰ্ষ্টতে আপোনালোকে যেতিয়া ফটো উঠিব, তাতে আপোনালোকে পাব এটা ছিংগল মোড, য'ত আপোনালোকে চেল্ফি উঠিবৰ কাৰণে নিজৰ ছিংগল যিটো আহিব ছিংগল চেল্ফি, তো সেইটোৰ কাৰণে আপুনি প্ৰথমতে পাব। নেক্সট যেতিয়া ডাবল টেপত কৰি দিব, যদি গ্ৰুপ চেল্ফি লয়, তো গ্ৰুপ চেল্ফিত আপোনালোকে লেন্সটো ডাঙৰ দিয়ে, মানে ৱাইড এংগলত আহি যাব বস্তুটো। তাৰপিছত আপোনালোকৰ ফিচাৰ্ছ আৰু নেক্সটটো কওঁ। তো গাইজ নেক্সট আপোনালোকক মই ছেটিংছত মই কিছুমান বস্তু দেখাই দিওঁ। ফাৰ্ষ্ট ছেটিং অন কৰি দিব। ইয়াতে আপোনালোকে পাব আল্ট্ৰা শ্বৰ্ট HDR যিটো অন কৰি দিব, যাতে আপোনাৰ ফটোটো HD ক্লিকত হোৱাৰ নিচিনা হয়। আৰু তাৰপিছত মিৰৰ চেল্ফি, যিটো আমাৰ মিৰৰ টাইপ নহয় আৰু ডাইৰেক্ট নৰ্মেল হৈ থাকে, সেইটো অফ কৰি কিনে মিৰৰ চেল্ফি কৰি ল'ব। তেতিয়া আপোনালোকে একজেক্ট ফটোটো পাব যেনেকৈ আপুনি লৈছিলে। হাই ফিন নলওঁ, কাৰণ যেতিয়া মই এডিটিং কৰোঁ মোৰ প্ৰব্লেম হৈছে, সেইকাৰণে নলওঁ। গাইজ এইকেইটা আছে, ইয়াতে গ্ৰিড আছে। আপোনালোকে যেতিয়া ভাল এটা ফটো দিব ইচ্ছা কৰে, তেনেহ'লে তেতিয়া এইটো ইউজ কৰিব পাৰে। মই এইটো ইউজ নকৰোঁ বিশেষকৈ। আপোনালোকৰ নেক্সট মই এতিয়া কৈছোঁ, ইয়াতে আছে আপোনালোকৰ ফটো মোডত আহিলোঁ। ফটো মোডত অহাৰ লগে লগে আপোনালোকৰ ফটো এটা কেপচাৰ কৰি দিছোঁ আপোনালোকক। নাইচ। তো গাইজ যদি নেক্সট মই গ্ৰুপত ল'ব ইচ্ছা কৰোঁ, তাতে ক্লিক কৰি দিলোঁ, ৱাইড এংগলত আহি গ'ল। মোক সূৰ্য ইপিনে আছে, তো চাব ইপিনে এটা ৰশ্মি আহি আছে, দেখিছেনে? তো গাইজ মই ইপিনে দি দিলোঁ আৰু ক্লিক কৰি দিলোঁ এটা ফটো। অ'কে, পূৰা আহি গ'ল নে? পিছফালে যি আছিল চব আহি গৈছে। তো গাইজ আপোনালোকক মই দেখাই আছোঁ ইয়াতে কিমান ৰেচিঅ' আছে। 4:3 ৰেচিঅ' আছে। আৰু নেক্সট আহিব আপোনালোকৰ 1:1। আৰু তো গাইজ এটা ফ্লাছ আছে, টাইমাৰ লগাব পাৰে আপোনালোকে। যদি আপোনালোকৰ চেল্ফিটো বেছি ধুনীয়া কৰিব ইচ্ছা নিজকে, তেতিয়াহ'লে আপোনালোকে ইয়াতে সেয়া লগাব পাৰিব। স্কিন টোনটো আপোনালোকে চাই ল'ব পাৰিব, ইয়াতে এডজাষ্ট কৰি ল'ব পাৰিব। মই এতিয়া স্কিন টোন নলওঁ, মই ডাইৰেক্ট নৰ্মেল দি থৈ দিছোঁ, যাতে মোৰ ৰিয়েলটো আহে। ব্লগছত সদায় ৰিয়েল লাগে। তো গাইজ ফ্ৰণ্টৰ হৈ গ'ল। এইবাৰ মই দেখাইছোঁ বেক ফটোগ্ৰাফী কেনেকুৱা হয়। বেক মই ক্লিক কৰি দিলোঁ, বেক ফটোগ্ৰাফী হৈ গ'ল। তো গাইজ ইয়াতে আপোনালোকে পাব ফাৰ্ষ্ট 1x, তাৰপাছত ৱাইড এংগল, তাৰপাছত আপোনালোকে 2x। মই ফাৰ্ষ্ট আপোনালোকক ৱাইড এংগলত দেখাই আছোঁ কিমান ৱাইড হয়। তো গাইজ এয়া হৈছে ৱাইড এংগল লেন্সটো ইমানখিনিলৈকে কভাৰ কৰে। তো গাইজ তেনেহ'লে মই নেক্সট দেখাইছোঁ আপোনাৰ 1x দেখাইছোঁ, ইমানখিনি কভাৰ কৰিছে। আৰু এইবাৰ 2x যদি দেখাই দিওঁ, ইমানখিনি হয়। আৰু যদি মই আল্ট্ৰা জুম কৰিব ইচ্ছা কৰোঁ, তো মই দেখাই দিছোঁ এই ছিষ্টেমটো আপোনালোকে কৰিব পাৰিব। এইটো হৈছে আল্ট্ৰা জুম, 10xলৈকে হ'ব। বুজি পাইছে গাইজ? অ'কে, এইটো বেক কেমেৰাৰ কাৰণে। মই এতিয়া বেক কেমেৰাৰ দুটামান ফটো উঠাই দেখাইছোঁ আপোনালোকক। 1x, এই হৈছে আল্ট্ৰা ৱাইড। Just do it! Oh my God! এই হৈছে আপোনাৰ 2x। মই আপোনালোকক ঘৰটো দেখাই দিওঁ। অ'কে গাইজ,
তো ইয়াতে ছিষ্টেম আছে আৰু ফ্লাছ আছে, টাইমাৰ আছে। তাৰপিছত আপোনালোকে যদি 4:3 কৰিব পাৰে, 16:9 ৰেচিঅ'ত কৰিব পাৰে, ইচ্ছা কৰে আপোনালোকে য'ত ইচ্ছা তাতে কৰিব পাৰে। তো ইয়াতে আপোনালোকৰ আৰু এটা বস্তু আছে, 1x গ'লোঁ আমি, এই 3 ডটত ক্লিক কৰি দিলোঁ, এইটো হাই ৰিজলিউশ্যন FPS আহি যাব। তো এইটো আপোনালোকৰ মেইন কেমেৰা থাকিব 50 মেগাপিক্সেল। ক্লিক কৰাৰ লগে লগে 50 মেগাপিক্সেলত টাইম ল'ব অকণমান, বাছ আপোনালোকৰ ফটো একদম পূৰা ধাৰখাৰ গুলিদাৰ ফটো আহি যাব আৰু ডিটেইলিং বহুত পাব ইয়াতে। এই চাওক বেছ কমাই দিলোঁ, এতিয়া বেক আহি গ'লোঁ। এতিয়া আমি যাম ভিডিঅ'ত। মেইন কামটো হৈছে মোৰ ভিডিঅ'। তো গাইজ চেল্ফিত আহিছোঁ, কমাই লৈছোঁ। তো গাইজ মোৰ মেইন মোবাইল লোৱা মেইন কাৰণটো হৈছে চেল্ফিৰ। কাৰণ মই যেতিয়া ভ্লগছ কৰোঁ, মই মেক্সিমাম চেল্ফিত কৰোঁ, মই উল্টাকৈ ল'ব অলপ অসুবিধা পাওঁ, সেইকাৰণে মই এইটো মোবাইল প্ৰিফাৰ কৰিছোঁ। তো মই আপোনালোকক দেখাই আছোঁ মেইন চেল্ফিৰ ভিডিঅ' কেমেৰা কোৱালিটি কেনেকুৱা, কি আছে। তো ইয়াতে আছে 16:9 ৰেচিঅ', 21:9 ৰেচিঅ'। এইটো হৈছে চিনেমেটিক মোডৰ কাৰণে, মানে যদি ভিডিঅ'তে অলপমান চিনেমেটিক টাইপ বনাব ইচ্ছা কৰে। তো মই এইটো কমাই দিলোঁ, 16:9 ৰেচিঅ'ত আহিলোঁ। আৰু আপোনালোকৰ ইয়াতে ৰিজলিউশ্যন পাব 180p, 4K, বাছ এই দুটাই আছে। আৰু FPS-টো হৈছে 30 FPS এটা আছে আৰু এটা 60 FPS আছে। এই চাওক 60 FPS বেছি স্মুথ হৈছে, 30 FPS অলপমান নৰ্মেল আৰু একদম পূৰা নৰ্মেল মোবাইল যিমান আছে সেইবিলাক পাই যাব। তো গাইজ ভিডিঅ' মই আপোনালোকক দুটা চাইডৰ পৰা কৰিছোঁ। বেক কেমেৰাৰ ভিডিঅ' দেখাই দিছোঁ, ভিডিঅ' কোৱালিটি কি আছে। বেক কেমেৰাত আহিব আপোনালোকৰ ফাৰ্ষ্ট আহিব 1x, তাৰপিছত আল্ট্ৰা ৱাইডৰ পিছত আপোনালোকৰ আহিব 2x। 2xটো খাছ ডিটেইল দেখা পোৱা যায়, চাব 2xত এনেকুৱা কোৱালিটি পাব আপোনালোকে 2xত। আৰু যেতিয়া ইয়াতে ভিডিঅ' কোৱালিটি বেক কেমেৰা যেতিয়া কৰি দিলোঁ, বেক কেমেৰা কৰাৰ 1xত আহি গ'লোঁ, আপোনালোকৰ ৰিজলিউশ্যন পাব 180 প্লাছ 4K। ইয়াতে আৰু দুটা বস্তু আছে, যদি 180p চলায় তেনেহ'লে আপোনালোকে FPS 30 FPS ৰাখিব পাৰে, আৰু নতুবা 60 FPS ৰাখিব পাৰে, যিটো ছুপাৰ স্মুথ হৈ যায়। আৰু ইয়াতে ষ্টেবিলাইজেশ্যনো আছে বেক কেমেৰাৰ, আপোনালোক ষ্টেবিলাইজেশ্যন কৰি দিলোঁ। তো গাইজ যিমান মই নাযাওঁ কিয় বহুত দূৰলৈকে দৌৰি কিনে বা জঁপিয়াই কিনে হওক, কিন্তু মোৰ ভিডিঅ' পূৰা ষ্টেবল হৈ থাকিব। এইটো হৈছে ছুপাৰ ষ্টেবিলাইজেশ্যন। আৰু মই ইয়াৰ প্ৰথমতে ষ্টেবিলাইজেশ্যন দেখুৱাৰ লগে লগে আপোনালোকক মই দেখাইছোঁ ফ'কাছ কেনেকুৱা হয়। নৰ্মেল যেতিয়া মই ফ'কাছ কৰোঁ বঢ়িয়া ফ'কাছ হয়, এইটো বাহিৰত দিলোঁ নৰ্মেল ফ'কাছ। তাৰপিছত মই এতিয়া আপোনালোকক দেখাইছোঁ ছুপাৰ শ্ল' ম'ড আৰু পেনোৰামা ফটোগ্ৰাফী উঠাই পিনে। এতিয়া মই ক্লিক কৰিম পেনোৰামা ফটো উঠাবৰ কাৰণে আপোনালোকে এনেকৈ ল'ব পাৰে, কিন্তু মই এনেকৈ ল'ম। ক্লিক কৰি দিলোঁ, ফটোটো মই পিনে আহিলোঁ। যেতিয়া হাইষ্ট জেগাত ল'ব ইচ্ছা কৰোঁ মই এতিয়া ৰাখি দিলোঁ। যেতিয়া বেছি জেগা কভাৰ কৰিব লাগে, ৱাইড এংগলতো নাহে, তেতিয়াহ'লে আপোনালোকে পেনোৰামা ইউজ কৰিব পাৰে, তেতিয়া বহুত জেগা একদম কভাৰ কৰে, বহুত জেগা। তো গাইজ টাইম স্লেপত আহিছে আপোনালোকৰ 180p থাকিব, লগতে 4K থাকিব। আৰু ইয়াতে আপোনালোকে স্পীডটো বঢ়াব পাৰে 5x, 15x, 30x এণ্ড 120x আৰু 180xলৈকে। 180x কৰিলে বহুত স্পীড হৈ যাব, বহুত স্পীড আপোনালোকে। তো গাইজ তোমালোকে জানা যে কিছুমান চিনেমা বা আপোনালোকে চিৰিয়েলটো দেখা পায় যে ৰাতিৰ পৰা ৰাতিপুৱা পটককৈ হৈ যায়। পটককৈ হোৱাৰ মেইন কাৰণটো হৈছে টাইম শ্লেপটো স্পীড হৈ যায় কাৰণে। তো আপোনালোকৰ পূৰা কি কয় মেঘবোৰ যায়, সূৰ্যটো পটককৈ উদয় হৈ যায়, তো এনেকুৱা হৈ আহে। তো এয়া হৈছে 60 FPS 180p ৰিজলিউশ্যনত। তো আপোনালোকক দেখাইছে এইটো হৈছে সূৰ্যটো ঠিক ঠাকে কৰি আছে, ইমানো বেয়া কৰা নাই। কিন্তু সূৰ্যৰ অপজিটত যেতিয়া থাকিম, পিনে ৰশ্মি থাকিব, এই চাওক গাড়ী কি স্পীডত গৈছে। এইটো হৈছে 60 FPS। এইটো হৈছে ছুপাৰ ষ্টেবিলাইজেশ্যন। মই এতিয়া আপোনালোকক দৌৰি দেখাই আছোঁ কিমান স্পীডত দৌৰিব পাৰোঁ। দৌৰি দেখাই আছোঁ গাইজ, দৌৰি যাই আছোঁ এই সৰিয়হৰ জেগা গাইজ, দৌৰি দেখাই আছোঁ। খোজকাঢ়ি আছোঁ বৰ্তমান। খোজকাঢ়ি থকাৰ পিছত মই যদি ছুপাৰ ষ্টেবিলাইজেশ্যন লগাই দিছোঁ, তেতিয়া মই দৌৰিম। তো ইয়াতে চাই পিনে আপোনালোকে গম পাইছে যে কিমান ষ্টেবল হ'ব পাৰে এইটো কেমেৰা কোৱালিটি আছে, আৰু কোৱালিটিবোৰ আপোনালোকে ফটোবোৰ চাই কিনে গম পাই যাব দেই গাইজ। এয়া ৰেকৰ্ড হৈ আছে বেক কেমেৰাৰ 4K 30 FPSত, ক্লিয়াৰিটি চাওক। তো গাইজ তোমালোকক মই এতিয়া শ্ল' মোশ্যন আৰু টাইম স্লেপটো কেনেকুৱা আছে মই দেখাই দিওঁ, আৰু নাইট ফটো আপোনালোকক মই ৰাতি তুলি কিনে এটা লগাই দিম। তো গাইজ গোটেইখিনি ছেটিং আপোনালোকক ক'লোঁ, যি মই জানো সেইখিনি কৰি দিলোঁ। আপোনালোকৰ যদি চাই কিনে ভাল লাগিছে ভিডিঅ'টো, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেল ছানী ব্লগ। তো গাইজ আজিলৈকে ইমানে, বাই বাই, থেংক ইউ, টেক কেয়াৰ, গুড নাইট।